নমস্কাৰ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে এখন হৈছে চাদৰখন নুনি হ'ব খুব ধুনীয়াকৈ কৰা হৈছে ফিনিচিংটো এনেকৈ ৰোজৰ ডিজাইন কৰি ধুনীয়াকৈ কৰা হৈছে চাদৰখন হ'ব নুনি আৰু মেখেলাখন হ'ব টচ নুনি ইয়াতে ছাইড পাৰিকেইটা চিম্পুলকৈ কৰা হৈছে অকণমানিকৈ আৰু মেখেলাখন হ'ব এখন ব্লাউজত থাকিব ছাইড পাৰি এটা এই কাপোৰযোৰ আপোনালোকে ৰেডি ডুৱে কৰি ল'ব পাৰিব 5,100 টকা 5,100 টকা ধুনীয়াকৈ ল'ব পাৰিব আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ নুনি চিম্পুলকৈ কৰা হৈছে এইযোৰ কাপোৰ আৰু মাজে মাজে এনেকৈ বুটা কৰা হৈছে বাকী ছাইড পাৰি থাকিব এনেকৈ এটা হ'ব ছাইড পাৰি মেখেলাখন হ'ব এখন এই কাপোৰযোৰ ল'ব পাৰিব 3,980 ৰুপিজ ব্লাউজৰ পাৰি থাকিব এনেকৈ 3,980 ৰুপিজত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে খুবেই ধুনীয়া চাদৰখন হ'ব নুনিত আচলটো এনেকৈ থাকিব আৰু গোটেই চাদৰখনত এনেকৈ ফুল কৰা হ'ব চাদৰখন হ'ব নুনি মেখেলাখন টচ নুনিত হ'ব খুব ধুনীয়াকৈ কৰা হৈছে 5,100 টকাত ধুনীয়াকৈ ল'ব পাৰিব আৰু এইযোৰো খুবেই ধুনীয়া চাদৰখন হ'ব নুনি এনেকৈ বুটা কৰা হৈছে ধুনীয়াকৈ আৰু মেখেলাখন হ'ব টচ নুনি এইযোৰ ল'ব পাৰিব 5,100 ৰুপিজত